হ্যালো বন্ধুসকল, আজি মই আলোচনা কৰিম NRCৰ ক্লেইম ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে সেই বিষয়ে মই আলোচনা কৰিবলৈ ওলাইছোঁ। তেতিয়া আহক, কেনেকৈ বা কেনেদৰে NRCৰ ফৰ্ম ফিল আপ কৰিব লাগে সেই বিষয়ে জানো আহক। আগত যেনেকৈ আছিল অসমীয়াত লিখা আছিল, কিন্তু এইবেলি ইংৰাজীত ফৰ্মটো আহিল। ক্লেইম ফৰ্ম মানে যিহঁতৰ নাম যোৱা ড্ৰাফ্ট লিষ্টত অহা নাই সেইসকলেহে ক্লেইম ফৰ্ম ফিল আপ কৰি NSK অৰ্থাৎ NRC সেৱা কেন্দ্ৰত জমা দিব পাৰিব। এতিয়া প্ৰথমৰ পৰা চোৱা যাওক। টু দ্য লোকেল ৰেজিষ্টাৰ অফ চিটিজেন ৰেজিষ্ট্ৰেশ্যন, ইয়াত যি হাইফেন আছে ইয়াত NRC সেৱা কেন্দ্ৰৰ নাম দিব লাগিব। তাৰপিছত NRC সেৱা কেন্দ্ৰ NSK, তাৰপিছত ছাৰ মেডাম আই হেড এপ্লাইড ফৰ ইনক্লুজন ইন NRC উইথ দ্য ফলোয়িং ARN, তাৰ মানে যোৱাবেলি যি NRCত আপোনালোকে ফৰ্ম জমা দিছিল তাত ARN নাম্বাৰ আছিল কেইটামান, সেই ARN নাম্বাৰটো এই বক্সৰ ভিতৰত বহুৱাব লাগিব, সম্পূৰ্ণকৈ বহুৱাব লাগিব, যি কেইটালৈ বহুৱাব লাগিব। তাৰপিছত অহা যাওক ছিৰিয়েল নাম্বাৰ, ডেট মিনছ ইণ্ডিভিজুৱেল ডিটেইলছ অফ ফেমিলি মেম্বাৰ, মানে ফেমিলি পৰিয়ালৰ সকলোৰে ডিটেইলছ, মানে যিহঁতৰ নাম ড্ৰাফ্ট লিষ্টত অহা নাই সেইসকলৰ বাবেহে, সেইসকলৰ নামবিলাক ছিৰিয়েল নম্বৰ হিচাপত 1, 2, 3, 4, 5, 6, তাৰ মানে ছয় পৰ্যন্ত ইয়াতে বহুৱাব পাৰিব, মানে এটা ফৰ্মত ছয়জন ব্যক্তিৰ নাম বহুৱাব পাৰিব। এতিয়া ছেকেণ্ড কলমত দেখা যাওক, কোৱেশ্যন নাম্বাৰ 1A, নাম্বাৰ অফ দ্য ক্লেইমেণ্ট ইন ব্লক লেটাৰ্ছ, মানে যিহঁতৰ নাম অহা নাই তাৰ মানে যিহঁতে দাবী কৰি আছে যে মোৰ নামটো আহিব লাগে, সিহঁতৰ নামবিলাক কেপিটেল লেটাৰত 1A বক্সত বহুৱাব লাগিব। তাৰপিছত কোৱেশ্যন 1B, লেণ্ডলাইন অৰ মোবাইল নাম্বাৰ, মানে সেই মানুহজনৰ লেণ্ডলাইন বা মোবাইল নম্বৰ ইয়াতে 1B বক্সত বহুৱাব লাগিব। ঠিক তেনেকৈ 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ, 6 নম্বৰ পৰ্যন্ত প্ৰতিজন ব্যক্তিৰ নাম আৰু মোবাইল নম্বৰ ইয়াতে বহুৱাব লাগিব একেদৰে ছেম। এতিয়া হওক কলম 3, কোৱেশ্যন 2, মেম্বাৰ ID, ছেম ID এজ এপেয়াৰ্ড ইন দ্য অৰিজিনেল NRC এপ্লিকেশ্যন, মানে অৰিজিনেল এপ্লিকেশ্যন 2015 আপোনালোকে যি ফৰ্ম জমা দিছিল তাত লিখা আছিল মানে ছিৰিয়েল নম্বৰ, ছিৰিয়েল নম্বৰবিলাক কোন মানুহজন কোন ছিৰিয়েল নম্বৰত আছে সেই ছিৰিয়েল নম্বৰ ইয়াতে বহুৱাব লাগিব। যদি কোনোবা 2 নম্বৰটো অহা নাই, 2 নম্বৰ ছিৰিয়েল নম্বৰটো অহা নাছিল, তেতিয়াহ'লে কলম বিত লিখি কলম চিত অৰ্থাৎ 3 নম্বৰ ID লিখিব লাগিব। যদি 5 নম্বৰটো অহা নাছিল তেতিয়াহ'লে 5 নম্বৰ দিব লাগিব। এনেকৈ প্ৰতিটো বক্স বহুৱাব লাগিব, পূৰণ কৰিব লাগিব। এতিয়া আহক কলম 4 অৰ্থাৎ D, কোৱেশ্যন 3A, নেম অফ লিগেচি পাৰ্চন উইথ হুম লিংকেজ ক্লেইমড, মানে যাৰ লগত আপোনালোকে লিগেচি অৰ্থাৎ সম্পৰ্ক স্থাপন কৰিব বিচাৰে সেই মানুহজনৰ নাম দিব লাগিব 3A বক্সত, কেপিটেল লেটাৰত লিখিলে ভাল হ'ব। তাৰপিছত কোৱেশ্যন 3B, NRC 1951 লিগেচি ডাটা ক'ড,
মানে সেই লিগেচি ব্যক্তিজনৰ, সেই লিগেচি ব্যক্তিজনৰ লিগেচি ডাটা কোডটো ইয়াতে বহুৱাব লাগিব। মানে ইয়াতে 3-bit বক্স দিয়া আছে, সেই বক্সবিলাকত বহুৱাব লাগিব, সম্পূৰ্ণকৈ বহুৱাব লাগিব। আপোনালোকে ভালকৈ বহুৱাই দিব, কাৰণ এয়াই হেক ফৰ্ম ফিল আপ। ইয়াতে ভুল হ'লে গোটেই জীৱন কষ্টতে কটাব লাগিব। এতিয়া হওক 3C, কুৱেশ্যন 3C, ৰিলেশ্যনশ্বিপ উইথ দ্য লিগেচি পাৰ্চন, মানে সেই লিগেচি ব্যক্তিজনৰ লগত কি ৰিলেশ্যন আছে ক্লেইম মানুহজন, মানে কি সম্পৰ্ক আছে, সেই সম্পৰ্কত সম্পৰ্কটো ইয়াতে লিখিব লাগিব। যদি দেউতাকৰ লিগেচি আছিল, ল'ৰাই দিছে, পুতেকে দিছে, তেতিয়াহ'লে ফাদাৰ লিখিব লাগিব। এনেকৈ নাতি হ'লে গ্ৰেণ্ডফাদাৰ লিখিব লাগিব, এনেকৈ বহুৱাব লাগিব। তাৰপিছত 3C-ৰ সোঁফালে থকা বক্সত কি বহুৱাব লাগিব সেয়া জানা হওক। 3C-ৰ সোঁফালে থকা বক্সত যদি ফাদাৰ হয়, তেতিয়াহ'লে আপোনালোকে কিমান কোড দিব, ইয়াতে লিখা আছে নোট, কোৱেশ্যন 3C অৰ 4C অৰ 5C, ৰিলেশ্যনশ্বিপ উইথ লিগেচি পাৰ্চন, ছেল্ফ হ'লে 1 দিব লাগিব, ফাদাৰ অৰ মাদাৰ হ'লে 2, গ্ৰেণ্ডফাদাৰ গ্ৰেণ্ড মাদাৰ হ'লে 3, গ্ৰেট গ্ৰেণ্ডফাদাৰ গ্ৰেট গ্ৰেণ্ড মাদাৰ হ'লে 4, এবভ গ্ৰেট গ্ৰেণ্ডফাদাৰ অৰ গ্ৰেট গ্ৰেণ্ড মাদাৰ হ'লে 5 দিব লাগিব। তেনেকৈ আপোনালোকে 3C-ৰ সোঁফালে থকা বক্সত ক্ৰমিক নম্বৰ বহুৱাই দিব। এতিয়া হওক 3D, কোৱেশ্যন 3D, ছিৰিয়েল নাম্বাৰ অফ ছেল্ফ এটেষ্টেড ডকুমেণ্টাৰী প্ৰুফ অফ ৰিলেশ্যনশ্বিপ ফ্ৰম লিষ্ট বি, মানে সম্পৰ্কৰ লগত জড়িত কিবা ডকুমেণ্টছ আপোনালোকে প্ৰমাণ পত্ৰ হিচাপে দিব বিচাৰিলে গ্ৰুপ বিৰ পৰা আপোনালোকে ছিলেকশ্যন কৰিব। গ্ৰুপ বিৰ ডকুমেণ্টছবিলাক ইয়াত আছে, লিষ্ট বি লিংকেজ ডকুমেণ্ট, বাৰ্থ চাৰ্টিফিকেট হ'লে নাম্বাৰ 1 দিব লাগিব, লেণ্ড ডকুমেণ্টছ হ'লে 2, বৰ্ড ইউনিভাৰ্চিটি চাৰ্টিফিকেট হ'লে 3, চাৰ্কেল অফিচাৰ LM GP ছেক্ৰেটাৰী চাৰ্টিফিকেট হ'লে 5, ইলেক্ট্ৰেল ৰোল হ'লে 6, ইলেক্ট্ৰেল ৰোল ডেট মিনছ ভোটাৰ আইডি, ৰেচন কাৰ্ড হ'লে 7, আধাৰ হ'লে 8, কিন্তু আধাৰৰ নামটো দিব লাগিব। তেনেকৈ আপোনালোকে 3D বক্সটো পূৰণ কৰিব লাগিব। এনেকৈ প্ৰতিজন ব্যক্তিৰ 3A, 3B, 3C, 3D ফিল আপ কৰিব লাগিব। তাৰমানে যিহঁতৰ নাম অহা নাই সেইহঁতৰ বাবেহে এইবোৰ। এতিয়া এই ফৰ্মৰ প্ৰথম পেজৰ কাম শেষ হ'ল। এতিয়া আমাৰ লাগিব ছেকেণ্ড পেজত কি আছে সেই বিষয়ে আলোচনা কৰিব লাগিব। আৰু এটা কথা, 3D যদি তোমালোকে ভোটাৰ আই কাৰ্ড দিব বিচাৰে, তেন্তে 6 নম্বৰ অপশ্যনটো দিব লাগিব। আৰু বেছি সংখ্যক মানুহে ভোটাৰ আই কাৰ্ড দিব, সেইকাৰণে 6 নম্বৰ অপশ্যনটো দিলেই হৈ গ'ল। যদি বাৰ্থ চাৰ্টিফিকেট দিব বিচাৰে, তেতিয়াহ'লে অপশ্যন 1 দিব লাগিব, তেনেকৈ ফিল আপ কৰিব লাগিব। এতিয়া ছেকেণ্ড পেজৰ কাম আৰম্ভ কৰক। ছেকেণ্ড পেজৰ কুৱেশ্যন 4A, নেম অফ লিগেচি পাৰ্চন উইথ হোম লিংকেজ ক্লেইমড, ক্লেইম কৰা ব্যক্তিজনৰ কাৰ লিগেচি দিব বিচাৰে, সেই লিগেচি ব্যক্তিজনৰ নাম 4A-ত বহুৱাব লাগিব। তাৰপিছত 4B, ইলেক্ট্ৰল ৰোল আপ টু 24th March 1971 লিগেচি ডাটা কোড, ডেট মিনছ 1971 চনৰ ভোটাৰ লিষ্টৰ লিগেচি কোডবিলাক 4B-ত বহুৱাব লাগিব, সম্পূৰ্ণকৈ ভালকৈ বহুৱাব লাগিব। এতিয়া 4C, ৰিলেশ্যনশ্বিপ উইথ দ্য লিগেচি পাৰ্চন,
ফৰ্চি বক্সত কি বহুৱাব আপোনালোকে, যে সেই লিগেচি পাৰ্চনৰ লগত ক্লেইম কৰা ব্যক্তিজনৰ কি সম্পৰ্ক আছে। ফাদাৰ হ'লে ফাদাৰ লিখিব লাগিব, গ্ৰেণ্ডফাদাৰ হ'লে গ্ৰেণ্ডফাদাৰ, গ্ৰেণ্ডমাদাৰ হ'লে গ্ৰেণ্ডমাদাৰ, এনেকৈ বহুৱাব লাগিব। তাৰপিছত ফৰ্চিৰ সফালে থকা বক্সত কি বহুৱাব, সেই আগৰ দৰেই যদি ছেল্ফ হয় তেতিয়াহ'লে ওৱান বহুৱাব লাগিব, ফাদাৰ মাদাৰ হ'লে টু বহুৱাব লাগিব, গ্ৰেণ্ডমাদাৰ গ্ৰেণ্ডফাদাৰ হ'লে থ্ৰী বহুৱাব লাগিব, এনেকৈ বহুৱাব লাগিব। এতিয়া ফ'ৰ ডি, ছিৰিয়েল নাম্বাৰ অফ ছেল্ফ এটাষ্টেড ডকুমেণ্টাৰী প্ৰুফ অফ ৰিলেশ্যনশ্বিপ ফ্ৰম লিষ্ট বি, মানে সেই ব্যক্তিজনে ক্লেইম কৰা ব্যক্তিজনে কি ডকুমেণ্টছ দিব বিচাৰে, সেই ডকুমেণ্টছটোৰ নাম দি ছিৰিয়েল নম্বৰ বহুৱাব লাগিব গ্ৰুপ বিৰ লিষ্টৰ পৰা। যদি বৰ্ডাৰ লিষ্ট বৰ্ডাৰ কাৰ্ড দিব বিচাৰে তেতিয়াহ'লে ছিক্স নম্বৰ দিব লাগিব। এনেকৈ প্ৰতিজন ব্যক্তিৰ ফৰ্ম ফিল আপ কৰিব, ছয়জনৰ ব্যক্তি ফিল আপ কৰিব। এতিয়া কুৱেশ্যন ফাইভ, ফাইভ এ, নেম অফ লিগেচি পাৰ্চন উইথ হুম লিংকেজ ক্লেইমড, যিজন ব্যক্তি ক্লেইম কৰিছে সেই ব্যক্তিজন কাৰ লিগেচি দিব, সেই ব্যক্তিজনৰ নাম ফাইভ এ বক্সত বহুৱাব লাগিব। এতিয়া ফাইভ বি, ছিৰিয়েল নাম্বাৰ্ছ অফ ইলিজিবল ডকুমেণ্টছ ফ্ৰম লিষ্ট এ, ছিৰিয়েল নাম্বাৰ থ্ৰী টু ফ'ৰ, ডেট মিনছ যিহত সেই লিংকেজ ব্যক্তিজনৰ যদি একসত্তৰত নাম নাই, একান্নতো নাম নাই, তেতিয়াহ'লে গ্ৰুপ এ লিষ্টৰ পৰা থ্ৰী ছিৰিয়েল নম্বৰৰ পৰা ফৰ্টিন ছিৰিয়েল নম্বৰলৈ থকা ডকুমেণ্টছবোৰৰ কোনটো ডকুমেণ্টছ দিব বিচাৰে, সেই ডকুমেণ্টছটোৰ ছিৰিয়েল নম্বৰ আৰু নাম দিব লাগিব। যেনে থ্ৰী ছিৰিয়েল নম্বৰত আছে লেণ্ড এণ্ড টিনিচি ৰেকৰ্ডছ, ফ'ৰ চিটিজেনশ্বিপ চাৰ্টিফিকেট, পি আৰ চি ৰিফিউজি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, ছেভেন পাছপৰ্ট, এইট নাম্বাৰ এল আই চি, নাইন গভৰ্ণমেণ্ট ইছুড লাইচেঞ্চ চাৰ্টিফিকেট, টেন গভৰ্ণমেণ্ট ছাৰ্ভিচ এমপ্লয়মেণ্ট চাৰ্টিফিকেট, ইলেভেন বেংক পোষ্ট অফিচ একাউণ্টছ, টুৱেলভ বাৰ্থ চাৰ্টিফিকেট, থাৰ্টিন বৰ্ড ইউনিভাৰ্চিটি এডুকেশ্যনেল চাৰ্টিফিকেট, ফৰ্টিন কোৰ্ট ৰেকৰ্ডছ প্ৰচেছ। এনেকৈ থ্ৰীৰ পৰা চৈধ্যৰ ভিতৰত যি ডকুমেণ্টছ দিব বিচাৰে সেই ডকুমেণ্টছৰ নাম আৰু ছিৰিয়েল নম্বৰ দিব লাগিব। এতিয়া ফাইভ চি, ৰিলেশ্যনশ্বিপ উইথ দ্য লিগেচি পাৰ্চন, সেই লিগেচি পাৰ্চনৰ লগত ক্লেইম কৰা ব্যক্তিজন কি সম্পৰ্ক আছে, সেই সম্পৰ্কটো ইয়াতে বহুৱাব লাগিব ফাইভ চি। তাৰপিছত ফাইভ ডি, ছিৰিয়েল নাম্বাৰ অফ ছেল্ফ এটাষ্টেড ডকুমেণ্টাৰী প্ৰুফ অফ ৰিলেশ্যনশ্বিপ ফ্ৰম লিষ্ট বি, লিষ্ট বিৰ পৰা যি ডকুমেণ্টছ আপোনালোকে দিব বিচাৰে সেই ডকুমেণ্টছটো ছিৰিয়েল নম্বৰ কিমান নম্বৰত আছে গ্ৰুপ লিষ্ট বিত, সেই নম্বৰটো ফাইভ ডি বক্সত বহুৱাব লাগিব। এনেকৈ প্ৰতিজনৰ ডিটেইলছ বহুৱাব লাগিব আৰু এই ফৰ্মত যি ছয়জনৰ নাম আছে সেই ছয়জনৰ প্ৰত্যেকজনৰ নাম এনেকৈ বহুৱাব লাগিব। যদি এজনৰ নাম নাই তেতিয়াহ'লে এটা ফৰ্মত এজনৰ নাম দিলেই হৈ গ'ল। তাৰপিছত এইফালে আই ডিক্লেয়াৰ ডেট অল দ্য ইনফৰ্মেশ্যন প্ৰভাইডেড ইন দ্য ক্লেইম ফৰ্ম আৰ ট্ৰু টু দ্য বেষ্ট অফ মাই নলেজ এণ্ড বিলিভ। এই বক্সত আপোনালোকে এই বক্স দেখিবলৈ পাইছে, এই বক্সত ছিগনেচাৰ থাম ইম্প্ৰেশ্যন ইয়াতে ছিগনেচাৰ দিব লাগিব, আৰু যিহেতু ছিগনেচাৰ দিবলৈ সক্ষম নহয় সিহঁতৰ থাম ইম্প্ৰেশ্যন দিব লাগিব। পুৰুষ হ'লে লেফ্ট হেণ্ড আৰু মহিলা হ'লে ৰাইট হেণ্ড। তাৰপিছত সফালে আহক, ছিৰিয়েল নাম্বাৰ অফ ক্লেইমেণ্ট ইন দ্য ক্লেইম ফৰ্ম, এই ক্লেইম ফৰ্মত কিমানজন দাবীকাৰীৰ নাম আছে সেই অনুপাতে সেই ব্যক্তি কিমানজন আছে সেইকেইজন ছিৰিয়েল নম্বৰত লিখিলে হৈ গ'ল। তাৰপিছত ছেকেণ্ড নম্বৰত ইফ কণ্টিনিউ টু এডিশ্যনেল ফৰ্ম ৰাইট চি, যদি এই ফৰ্মৰ বাদে আৰু কিবা বেলেগ ফৰ্ম আপোনালোকে লৈছে তেতিয়াহ'লে এই ছেকেণ্ড নম্বৰ
অপশ্যনত সি লিখি দিলেই হৈ গ'ল। তাৰপিছত টোটাল নাম্বাৰ অফ ফৰ্মছ, আপোনালোকে ফৰ্ম ফিল আপ কৰিবলৈ কিমান ফৰ্ম লৈছে সেই অনুপাতে, যদি এটা লৈছে এক লিখিব, যদি দুটা লৈছে দুই লিখিব, তিনিটা ল'লে তিনি লিখিব, এনেকৈ ইয়াতে বহুৱাই দি আকৌ ভালকৈ ফৰ্মটো চালি জাৰি চাই ক'ত ভুল আছে ভুলটো শুধৰাই ভালকৈ দুই তিনিবাৰ চাই ফৰ্মটো আপোনালোকে এনএছকে জমা দিব, কাৰণ ইয়াই লাষ্ট চান্স। গতিকে আপোনালোকে ভুল নকৰি ভালকৈ ফৰ্মটো চাই এনএছকে জমা দিব, জমা দিলে আপোনালোকে নাম নিশ্চয় আহিব, তাত কোনো সন্দেহ নাই। ধন্যবাদ।